প্ৰাইম ডিবেট স্বাগতম জনাইছোঁ সকলোকে আৰু আজিৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ দেশ উত্তপ্ত হৈ আছে দুটাকৈ সৰ্বভাৰতীয় পৰীক্ষা ছাত্ৰ ছাত্ৰীৰ যি নামভৰ্তিৰ বাবে বিশেষতঃ চিকিৎসা শিক্ষা গ্ৰহণৰ বাবে গুৰুত্বপূৰ্ণ পৰীক্ষা ইয়াৰ প্ৰশ্ন কাকত ফাটিল আৰু তাৰপাছত কালি যি ইউ জি চি আৰু এন টি এ যি পৰীক্ষা পাতে ইউ জি চিৰ পৰীক্ষা সেই পৰীক্ষা নেট এই দুয়োটা পৰীক্ষাই বাতিল কৰিবলগীয়া দৰে পৰিস্থিতি হ'ল বিশেষকৈ নীটৰ এটা কেন্দ্ৰতহে যদিও পৰীক্ষা বাতিল হৈছে কিন্তু তাৰ যি প্ৰশ্নকাকত জালিয়াতিৰ প্ৰশ্ন কাকত ফাটিল আৰু ইয়াক লৈ হোৱা দুৰ্নীতি ষাঠি লাখ সত্তৰ লাখ বিছ লাখ টকাত প্ৰশ্নকাকত বিক্ৰীৰ কাহিনীয়ে সমগ্ৰ দেশবাসীক কঁপাই গৈছে আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে উচ্চ শিক্ষাৰ যি প্ৰবক্তাসকল অধ্যাপকসকল সহকাৰী অধ্যাপক বা অন্যান্য পদৰ নিৰ্বাচন কৰা বা যনিষ্ঠ গৱেষকসকলৰ বাছনিৰ বাবে যি পৰীক্ষা হয় সেই পৰীক্ষা নেটৰ দৰে পৰীক্ষাটো প্ৰশ্ন কাকত ফাটি লোৱাৰ পাছত কালি দিনটোৰ ভিতৰতে এই পৰীক্ষা বাতিল কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ কথা ৰাজনৈতিক বিষয় আছে কিন্তু এই মুহূৰ্তত নতুন চৰকাৰ হৈছে নতুন চৰকাৰৰ বিৰুদ্ধে যি ইয়াৰ যিসকল বিৰোধী আছে তেওঁলোকে পাইছে এটা ইছ্যু গতিকে ইয়াক নিশ্চিতভাৱে ল'ব আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা আছে নিশ্চিত কৰিব পাৰিব লাগিব এই সমগ্ৰ বিষয়টো পাতিম আমি ৰাজনৈতিক প্ৰেক্ষাপটৰ বিষয়েও কথা পাতিম অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট মোৰ সৈতে বিধায়ক চক্ৰ গগৈ ডাঙৰে আছে চক্ৰ গগৈ ডাঙৰ সংযুক্ত হৈছে আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে গুণকান্ত গগৈ ডাঙৰীয়া আছে কংগ্ৰেছৰ প্ৰতিনিধিৰ স্বাগতম জনাইছোঁ এটা গুৰুত্বপূৰ্ণ কথা যে আমাৰ অসমতো সমৰ্থ এপৰো খেলিমেলি কথা হয় আমি প্ৰথমতে এটা শৈক্ষিক ৰাষ্ট্ৰীয় বিষয়ে আৰম্ভ কৰিব বিচাৰিছোঁ গগৈ ডাঙৰীয়া এই এইটো এটা বৰ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে কালি এণ্টি নেশ্যনেল টেষ্টিং এজেঞ্চি কৰা হৈছিল আপোনালোকৰ দলৰ চৰকাৰ থকাৰ সময়তে এই এজেঞ্চি প্ৰথম স্থাপন কৰা হয় কিন্তু দেখা গৈছে যে কেলেংকাৰী দুৰ্নীতি অনিয়মত পোট গৈছে আৰু ইটোৰ পিছত সিটো গাফিলতিৰ অভিযোগো উঠিছে আৰু এই গাফিলতিবোৰৰ পিছত যি তথ্যবোৰ ওলাইছে দেখা গৈছে যে এইটো এটা সম্পূৰ্ণৰূপে কিছু দুৰ্নীতিগ্ৰস্ত অসৎ মানুহৰ এটা প্ৰতিষ্ঠানলৈ ৰূপান্তৰিত হৈছে গগৈ ডাঙৰীয়া বৰ উদ্বেগজনক কথা আমাৰো আপোনালোকে জানে আমাৰ প্ৰতিযোগিতামূলক পৰীক্ষা আছে আপোনালোকৰ ডিব্ৰুগড়তেই মাত্ৰ চৰকাৰীভাৱে প্ৰতিষ্ঠান কৰা হৈছে তাৰপৰা এইবাৰ পৰীক্ষা দিছে উত্তীৰ্ণ হৈছে এল এনৰ সহযোগত অসম চৰকাৰৰ যুৱ আয়োগে পৰীক্ষা কৰিছে গতিকে এইবোৰ বিষয়ে সমগ্ৰ দেশত সমগ্ৰ ঠাইত ডিব্ৰুগড় যোৰহাট বুলি কথা নহয় দেশৰ প্ৰান্তে প্ৰান্তে প্ৰভাৱ পেলাই সিদিনা মুখ্যমন্ত্ৰী গৈছে আমি দেখিছোঁ কিন্তু এনেকৈ যদি প্ৰশ্ন কাকত ষাঠি লাখ সত্তৰ লাখত দেশজুৰি বিক্ৰী হয় আমাৰ ল'ৰা ছোৱালীয়ে আৰু ক'ত পাব সেইটোও এটা প্ৰশ্ন হয় হয় মই প্ৰথমতে এই যিটো স্কেণ্ডেল হোৱা বুলি কোৱা হৈছে এই বিষয়টোত যিসকল ছাত্ৰ ছাত্ৰী বলিৰ প্ৰথা হৈছে মই তেখেতলোকৰ লগত সময় ব্যথিত হৈছো আৰু তেখেতলোকৰ দুখৰ সমভাগী হৈছো আহ দ্বিতীয় কথা হল এইটো যিটো ধৰণে এটা জেনেৰেল পাৰ্চেপশ্যন দিব দিবলৈ যত্ন কৰা হৈছে যে এনেকুৱা ধৰণৰ কামবিলাক হৈ থাকে বা হৈ আছে এনেকুৱা ধৰণৰ একো নহয় আপোনালোকে জানে যে কেন্দ্ৰীয় চৰকাৰৰ অধীনত এতিয়ালৈকে তেনেকুৱা ধৰণৰ শিক্ষা বিভাগত ইমান এনেকুৱা ধৰণৰ কিবা দুৰ্নীতি হোৱা বুলি আজিলৈকে হোৱা নাই আৰু এইটো হাততো নাথাকে আপুনি কি বেয়া কাম কৰিব সেইটোতো বা কোনোবা এজন বিধায়ক বা মন্ত্ৰীয়ে ধৰি নাথাকে গতিকে কোনোবা ইচ্ছাকৃত ভাৱে নিজৰ স্বাৰ্থৰ কাৰণে কোনোবাই বেয়া কাম কৰিছে সেইটো এতিয়া ইতিমধ্যে আমাৰ শিক্ষামন্ত্ৰী মাননীয় ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই ইতিমধ্যে তাৰ আহ এনকুৱাৰীৰ বাবে ইতিমধ্যে তেখেতে তদন্ত ইতিমধ্যে আৰম্ভ কৰাই দিছে আৰু মই ভাবো যে ইয়াৰ পাছত এই তদন্ত চলিব অব্য়াহত থাকিব আৰু ইতিমধ্যে মানুহ ধৰিবলৈ আৰম্ভ কৰিছে গতিকে এই কামখিনি আগুৱাই যাব আৰু অসম চৰকাৰৰ ক্ষেত্ৰতো যদি আমি কওঁ বিগত দিনবিলাকক ৰাকেশ পালৰ পৰা আৰম্ভ কৰি আৰু কিমান কিমান ব্যাগুম ব্য মানুহক ধৰি আনি জেলত থোৱা হল তেওঁলোকৰ শাস্তি বিহা হল আৰু উচিত তদন্ত কৰা হৈছে গতিকে এটা জেনেৰেল পাৰ্চেপশ্যন দিয়াৰ বিপৰীতে এটা স্পিক ঘটনা বুলি আমি কব পাৰো যিটো হব নালাগে গতিকে এইখিনি নিৰাময়ৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে হওঁক বা ৰাজ্য চৰকাৰে হওঁক বিভিন্ন সময়ত বিভিন্ন ব্যৱস্থা লৈ আছে আৰু মোদীজীৰ চৰকাৰ এনেও আপুনি জানে যে দুৰ্নীতিৰ ক্ষেত্ৰত এইটো কোনো ন কম্প্ৰমাইজ এখন চৰকাৰ হয় গতিকে এই ক্ষেত্ৰত মোদীজীৰ চৰকাৰে বিহিত ব্যৱস্থা লব আৰু সেইকাৰণে ধৰ্মেন্দ্ৰ প্ৰধানজী ইতিমধ্যে আগবাঢ়ি গৈ আছে হয় এই মুহূৰ্তত এখন সংবাদমেলো দি আছে তাত তেওঁৰ কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে শিক্ষামন্ত্ৰী নৱনিযুক্ত দায়িত্বলৈ আহিছে আৰু কৈছে যে এইটো এটা চিলেক্টেড ৰিজনছ বুলি কৈছে নিৰ্দিষ্ট অঞ্চলত এই প্ৰশ্নকাকত ফাটিলৰ দৰে ঘটনা বা অনিয়মৰ ঘটনা সংঘটিত হোৱা বুলি কৈছে কিন্তু কৈছে যে ভৱিষ্যতলৈ যাতে এনে ভ্ৰান্তি নহয় তাৰ বাবে কঠোৰ শাস্তি বিহিব দোষীক চিনাক্ত কৰিব শাস্তি বিহাৰ ব্যৱস্থা কৰিব ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত ধ্বংস হ'বলৈ দিয়া নহ'ব বুলি কৈছে আৰু চৰকাৰে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ চেষ্টা কৰিব বুলি কোৱা হৈছে গতিকে

है कि जो जो इस बार रैंक में काफी उछाल आया है इसको मंत्रालय किस तरीके से देख रहा है और क्या इस पर कोई या कुछ इस पर पर कोई या कुछ आगे देखिए बार आपको मैं दो विषय बड़े विनम्रता से कहूं कि कोविड के समय में एनसीआरटी और सीबीएसई ने अपने सिलेबस को थोड़ा छोटा किया था कुछ अंश को छोड़ा था नीट की परीक्षा उस रिड्यूस सिलेबस के ऊपर हुई है दूसरा इस बार जो विद्यार्थियों की मेहनत रही है जिस प्रकार की क्योंकि बहुत कुछ सालों से एक प्रेशर आ रही थी कि ये सुइसाइड वगैरह को कैसे सामना करें हार्ड क्वेश्चन एक चैलेंज था एजुकेशनिस्ट साइकोलॉजिस्ट सब मिलके रिकमेंड किए थे कि क्या जो बच्चे स्टेट बोर्ड के आते हैं जो बच्चे ग्रामीण पृष्ठभूमि के आते हैं जो बच्चे गरीब पृष्ठभूमि के आते हैं उनकी बोर्ड की लेवल की क्वेश्चन होनी चाहिए इस बार देशभर की सारे बोर्ड्स को ध्यान में रखते हुए बारहवीं के स्टैंडर्ड्स के क्वेश्चन आए जिसके कारण गांव गर, गरीब पृष्ठभूमि की ग्रामीण पृष्ठभूमि की छोटे शहरों की मैं अगर आपको एक उदाहरण दू नवोदय विद्यालय वाले कहीं बाहर नहीं जाते हैं पढ़ने के लिए नवोदय में ही पढ़ते हैं हर एक नवोदय की 10 से 15 से 25 प्रतिशत तक विद्यार्थी इस प्रकार की कॉम्पिटेटिव एग्जामिनेशन में सक्सेस होते हैं आज बहुभाषी परीक्षा होती है तेरह भाषा में परीक्षा होती है इस साल छह नए सेंटर्स खुले हैं ये सभी के कारण एंट्री भी बढ़ी है इसलिए रैंक में थोड़ा नयापन दिख रहा है ये मेधावी विद्यार्थियों का कारण ही हुआ है और मेधावी विद्यार्थी देश की सभी इलाके में जब हम एनालिसिस करते हैं कहां से ये नंबर सब आए ये समतुल तरीके से देश की सभी जिलों से ये नंबर आए हैं टू द राइट सर अ... চৰকাৰী পক্ষই যিখিনি কথা কৈছে আমি এতিয়া ইতিমধ্যে শুনিলোঁ বাৰু কিন্তু কথাটো হ'ল এইটো এটা ভয়ংকৰ হেৰি এটা হৈছে আপোনাৰ চিন্তা কৰি চাওক দুহেজাৰ সোতৰ চনতে এন টি এটো প্ৰতিষ্ঠা কৰিছিলে আৰু এন টি এৰ যিটো মুৰব্বী নিযুক্তি প্ৰক্ৰিয়া এইটো লৈ পেলাই অলপ তেতিয়াও আমি সন্দেহ কৰিছিলোঁ আৰু আৰু আমি কৈছিলোঁ যে এইটো সম্পূৰ্ণৰূপে অৰাজনৈতিক হ'ব লাগে কিন্তু এইটো স্বচ্ছতা আমি দেখা নাপালোঁ গতিকে এই যে নীটৰ যিটো হেৰি হৈছে যিটো স্কেম বুলিয়ে ক'ব পাৰি আজিৰ দিনত গতিকে এইবিলাকত আমি যিটো বিচাৰিছিলোঁ অৰাজনৈতিক ধৰণে ইয়াৰ নিযুক্তি প্ৰক্ৰিয়াটো হ'ব লাগিছিলে এইটো সেইটো ধৰণে নহ'ল আৰু তাৰ ফলতে এইবিলাক সৃষ্টি হ'বলৈ পাইছে আমি ইতিমধ্যে গম পাইছোঁ বিভিন্ন বিদ্যালয়ত বিভিন্ন বিদ্যালয়ত পৰীক্ষাৰ্থীসকল গৈছে আৰু বিজেপি নেতৃত্বাধীন লোকৰ অধীন মানে তেওঁলোকৰ স্কুলত যিবিলাকে পৰীক্ষা দিছে তাতো তাতে বেছিকৈ মানে ব্যৱজালিবিলাক সৃষ্টি হৈছে গতিকে আমাৰ কথা হ'ল স্বচ্ছতাটো থাকিব লাগিছিলে আৰু বিজেপি চৰকাৰে আমি দেখা পাইছোঁ বিগত সময়ছোৱাত এই নিযুক্তি প্ৰক্ৰিয়াবিলাক য'ত য'ত অ ৰাজনৈতিক কৰিব লাগে য'ত সম্পূৰ্ণৰূপে তেওঁলোকে এটা নিউট্ৰেল ষ্টেণ্ড এটা ল'ব লাগে সেইটো লোৱা দেখা নাই আপোনালোকে অন্য কথা বাদেই দিয়ক নিৰ্বাচনী যিটো আমাৰ হেৰি আছিলে ইলেকশ্যন কমিশ্যনৰ যিটো নিযুক্তি প্ৰক্ৰিয়া আছিলে তাতো দেখিলে সেইটো সম্পূৰ্ণৰূপে তেওঁলোকৰ একপক্ষীয় হেৰি এটা কৰি পেলাই কলেজিয়ামটো সম্পূৰ্ণৰূপে নটচাট কৰি পেলালে তাত তেওঁলোকে তেওঁলোকৰ দলৰে দুজন ব্যক্তিক ৰাখিলে আৰু বিৰোধী দলৰ এজন দলপতিক ৰাখি পেলাই সেইটো নিৰ্বাচনী যিজন কমিশ্যনাৰ মানে চিফ ইলেকশ্যন কমিশ্যনাৰ নিযুক্তি প্ৰক্ৰিয়াত কৰিলে গতিকে এই কথাবিলাকে এটা প্ৰশ্ন আনিছে যে বিজেপি চৰকাৰখনে আচলতে যিটো চেণ্ট্ৰিছ পলিচি বুলি কয় মানে তেওঁলোকে সকলো কেন্দ্ৰীভূত কৰিব খুজিছে আৰু শাসনৰ গাদীত থাকি সকলোবিলাক চৰকাৰী বেচৰকাৰী যিমানবিলাক সংস্থা আছে সকলোবিলাক যে নিজৰ হাতৰ মুঠিত ল'বলৈ লৈছে আমাৰ ভাৱটো তেনেকুৱা হৈছে গতিকে সেইটো বিশেষকৈ চিন্তনীয় বিষয় আৰু আমি সেইকাৰণে আৰু কাইলৈ যিমান সম্ভৱ ৰাজ্যত আপোনালোকৰ সভাপতিয়ে ৰাজীৱ ভৱনৰ সন্মুখত প্ৰতিবাদ কৰিব কাইলৈ দিল্লীতো প্ৰতিবাদৰ ব্যৱস্থা কৰিছে কিন্তু বিষয়টো ক'লে যায় চোৱা যাওক চাফুল হুছেইন ডাঙৰীয়া আছে আমাৰ সৈতে সংযুক্ত বিধায়ক এ আই ডি এফৰ স্বাগতম জনাইছোঁ প্ৰশ্নকাকত ফাদিল নীটৰ আৰু নেটৰ বৰ উদ্বেগজনক বিষয় শিক্ষামন্ত্ৰীয়ে স্বীকাৰ কৰিছে নিৰ্দিষ্ট কিছু অঞ্চলত এই কথা হোৱাৰ বুলি ব্যৱস্থা ল'ম বুলিও কৈছে কিন্তু বিষয়টো জটিল গুৰুত্বপূৰ্ণ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা আছে আৰু কিছুদিনৰ পৰা এনে অভিযোগবোৰ যিহেতু উত্থাপিত হৈয়ে আহিছিল গতিকে দেশৰ এই মেধাৱী ছাত্ৰ ছাত্ৰীয়ে এটা প্ৰজন্মক হতাশ কৰিব পৰা কবৰ এইবোৰ হয় এই বিষয়টো আমি গভীৰ উদ্বেগেৰে লক্ষ্য কৰিছো আমি এ আই ডি এফ দলে এই বিষয়টো প্ৰশ্ন কাকত লিখোৱা বিশেষভাৱে নীটৰ দৰে গোটেই দেশব্যাপী তথা বিশ্বব্য়াপী আহ এটা জনাজাত আৰু

আমি কেতিয়াও দেখা নাছিলো যে নীটত আটাইতকৈ হাইস্কৃষ্টি যায় যি সময়ত পৰীক্ষাত এটা প্ৰশ্ন ভুল হলে আহ এটা নিৰ্দিষ্ট সংখ্যাৰ নম্বৰ মাইনাছ হয় তাতে তেওঁলোকে নিৰ্ভুল বাবে ইমান আহ গোটেই উত্তৰ কৰিব পৰাটো কিন্তু বিৰাট এটা তাৎপৰ্যৰ বিষয় আছিল আৰু এইটো ভাৰতবৰ্ষৰ নিচিনা এটা দেশত ভাৰতবৰ্ষৰ নিচিনা বিজ্ঞান প্ৰযুক্তিক গুৰুত্ব দিয়া বা দেশবাসীয়ে যি ধৰণে মেডিকেল শিক্ষা লৈ যাব বিচাৰিছিল তাৰ প্ৰতি এটা বিৰাট ভাবুকিৰ সৃষ্টি কৰিছে আৰু একেদৰে শেহতীয়াকে ইউজি চি নেটৰ সেইটো পিছুৱাই দিবলগীয়া হৈছে নেটৰ ওপৰত নেটৰ ওপৰত যেতিয়া মানুহৰ সন্দেহ হ'ব যে ডাউটৰ ওপৰত মানুহৰ সন্দেহ হ'ব তেতিয়া কিন্তু এই যে যিসকল মেধাৱী ছাত্ৰ ছাত্ৰীয়ে যি বছৰৰ বছৰ যিসকলে বিৰাট কষ্টৰ সৈতে বিৰাট ধৈৰ্য আৰু সহিংসতাৰ সৈতে যিসকলে প্ৰস্তুতি ছিল তেওঁলোকৰ মন ভাগিবৰাটো তেনে স্বাভাৱিক আৰু বিজেপিয়ে যি সময়ত প্ৰতিটো সময়তে তেওঁলোকে কয় স্বচ্ছতাৰ কথা যি সময়ত তেওঁলোকে নিকা পামমূৰ্তিৰ কথা কয় তেওঁলোকে যেতিয়া কয় না খাওংগা না খান্দিগা আৰু সেই সময়ত এই ধৰণৰ এটা ডাঙৰ ঘটনা হৈ যোৱাৰ পিছত গোটেই দেশ যুৰি তোলপাৰ লাগি থকাৰ সময়ত দৃষ্টান্তমূলক ধৰণে তেওঁলোকে কি ব্যৱস্থা হাতত লৈছে সেই কথাটো এতিয়ালৈকে আমাৰ নজৰত অহা নাই আৰু এই ধৰণৰ কাৰ্য এনে নহয় যে বিজেপিৰ সময়ছোৱাত হৈ থকা নাই তেওঁলোকে যিমানেই স্বচ্ছতাৰ কথা নকওক যিমানেই যি নকওক অসম ৰাজ্যৰ ভিতৰতো তে ধৰণৰ সেনেধৰণৰ গণ্ডগোল হৈছে আৰু যেতিয়া গণ্ডগোল বিলাক পোহৰলৈ আহে এ ডি আৰ হওক বা ক্ষেত্ৰতে হওক যেতিয়া পোহৰলৈ আহে তেতিয়া এনেকুৱা ধোৱা তুলসীৰ পাঠ হব বিচাৰে যি কথাটো মানে মানুহক কনভিনচ কৰি পেলাই কিন্তু আচলতে তেনেকুৱা নহয় এওঁলোকে তলে তলে এওঁলোকৰ লগতো ঠিক যিসমূহ এজেঞ্চিক তেওঁলোকক কামত লগোৱাইছে তেওঁলোকে এনেকুৱা থাৰ্ড পাৰ্টি বা বিজেপিৰ ভাল পোৱা বা তেওঁলোকৰ ভাল লগা মানৰ লগত তেওঁলোকে সম্পৰ্ক হৈছে স্বাগতম জনাইছোঁ আমি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আলোচনা কৰি আছো নীট আৰু নেটৰ প্ৰশ্ন কাকত ফাটি লোৱা ঘটনা অত্যন্ত উদ্বেগজনক কথা আৰু ই আচলতে ভৱিষ্যত প্ৰজন্মৰ কাৰণে বৰ দুঃসংবাদ কঢ়িয়াই আনিছে উদ্বেগজনক দিব্য হয় নিশ্চিতভাৱে এইটো এটা সাংঘাতিক ঘটনা ইয়াৰ আৰু কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে এই ক্ষেত্ৰত যি ব্যৱস্থা লৈছে আৰু পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰো হৈছে যিজন মেইন মূল অভিযুক্ত বিহাৰৰ পৰা তেওঁক গ্ৰেপ্তাৰো কৰা হৈছে ইতিমধ্যে গতিকে মই ভাবোঁ যে এই যি অতি ক্ষিপ্ৰতাৰে এই বিষয়টো তদন্ত কৰি সঠিকভাৱে তদন্ত কৰি চি বি আইয়ে হওক বা আন তাতকৈ যদি দৰকাৰ পৰিলে কঠিন কিবা পদক্ষেপ গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰি যি চৌব্বিছ পঁচিছ লাখ ছাত্ৰ ছাত্ৰী যি প্ৰতি বছৰেই চিকিৎসক হ'ম বুলি বা তেওঁলোকে এটা আশা লৈ খুব খুব কষ্ট কৰে আচলতে ক্লাছ নাইনমানৰ পৰাই এইট নাইন মানৰ পৰাই পঢ়া শুনা কৰি সাংঘাতিক চিৰিয়াছভাৱে তেওঁলোকে পৰীক্ষা দিয়ে আৰু চাওক এটা বৃহৎ পৰীক্ষা তাত এটা হেৰি হৈছে এইটো এটা এক প্ৰকাৰে ভাল বুলি ক'ব পাৰি যে এইটোৱেই মানে খু প্ৰথমতেই যেতিয়া ধৰা পৰিলে সেইটো যদি আজিৰ পৰা আৰু ছমাহ বা তিনিমাহ পিছত এডমিশ্যন হৈ যোৱাৰ পিছত হোৱা হয় হয়তো ল'ৰা ছোৱালীখিনিৰ কাৰণে আৰু সাংঘাতিক এটা বিষয় হ'ল হয় কিন্তু যেতিয়া এই প্ৰথমতেই এইটো ধৰা পৰিছে গতিকে এই বস্তুটো ইয়াতে মষিমূৰ কৰি আৰু পৰৱৰ্তী সময়ত যাতে আৰু কোনো কাৰণত কোনো কাৰণত এই সৰু সৰু ল'ৰা ছোৱালী চোকা অত্যন্ত মেধাৱী নীট যিসকলে দিয়ে আমি সকলোৱে জানো যে অত্যন্ত মেধাৱী ল'ৰা ছোৱালী নীটত এইবাৰৰ মডেলটোত সকলো মেধাবী নহয় এতিয়া এজনী ছোৱালী যি সাতশ বিছ এই ছোৱালীজনীয়ে আপোনাৰ যেতিয়া পৰীক্ষা হৈছিল তেওঁৰ মানে ইয়াৰ বৰ্ডৰ পৰীক্ষা বৰ্ডৰ পৰীক্ষাত তেওঁ বিজ্ঞানৰ তেওঁ এটা নম্বৰ পাইছে এক প্ৰেক্টিকেল দিছে বিছ

আৰু জানে যে আজিকালি ছাত্ৰ ছাত্ৰীবোৰ টেক্স ছেবি গোটেই নীটৰ পৰীক্ষাৰ্থীয়ে এইবোৰ ব্ৰাউজ কৰি বিভিন্ন কণ্টেণ্ট চাই কৰি থাকে গতিকে ডাৰ্ক ৱেবৰ লগত যোগাযোগ মানে পৰিচিত তেওঁলোক গোটেই যে ভাৰতখনত বিয়পি পৰা নাই সেইটো নিশ্চয় এটা দিব নোৱাৰে নহয় আজিকালি ইমানেই টেকন'লজি মানে শ্বাৰ্প টেকন'লজি আপুনি এখন প্ৰশ্ন আগত এটা জেগাত লিক হোৱাৰ পিছত দহ মিনিটৰ ভিতৰত সমগ্ৰ ভাৰততে সি চানি ধৰিব দহ মিনিটো নালাগে দহ মিনিটত গোটেই সমগ্ৰ গতিকে এই গোটেই বস্তুটো অকল এই পৰীক্ষাটোতে যে খেলি মেলি হৈছে তেনেকুৱা নহয় গোটেই তলৰ পৰা ইয়াত আচলতে স্কুলৰ পৰা ধৰি প্ৰাইভেট কিছুমান ইনষ্টিটিউট আছে কোচিং ইনষ্টিটিউট আছে গোটেই এটা বৃহৎ এটা নেক্সা আছে গোটেই নেক্সাটোৰ এই সময়তে পুলিয়ে পোখাৰে উঘালি পৰৱৰ্তী সময়ত যাতে আৰু কোনো কাৰণত কোনো কালে এনেধৰণৰ হ'ব নোৱাৰে তাৰ একদম সমী এটা মীমাংসা কৰাটোৱেহে আচলতে প্ৰয়োজনীয় আৰু আমি আশা কৰিম যে কেন্দ্ৰীয় চৰকাৰৰ নতুনকৈ মোদী ডাঙৰীয়াৰ নেতৃত্বত নতুনকৈ চৰকাৰ হোৱাৰ প্ৰথম এইটো আটাইতকৈ ডাঙৰ তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এই প্ৰত্যাহ্বান তেওঁলোকে নেওচি তেওঁলোকে ৰাইজৰ আগত এটা মানে উৎকৃষ্ট উদাহৰণ দাঙি ধৰিব কালি মই চালোঁ মই সাক্ষাৎকাৰ চালোঁ ফিজিক্স ৱালাৰ অলসে আচলতে গোটেই বিষয়টো দেশত আটাইতকৈ বেছি শক্তিশালী কেম্পেইন কৰিলে মই আচৰিত কথা এটা ক'লে তেওঁ ক'লে যে তেওঁলোকৰ তাৰ পৰা চাৰি লাখমান ছাত্ৰ ছাত্ৰীয়ে অকল তেওঁলোকৰ প্ৰতিষ্ঠানৰ পৰা পৰীক্ষা দিয়ে ভাৰতৰ বিভিন্ন চেণ্টাৰৰ পৰা আৰু যেতিয়া ফলাফল ওলালে তেওঁ যেতিয়া খবৰ কৰিলে তেতিয়া গম পালে যে তেওঁলোকৰ চেণ্টাৰৰ এজনে ভাল ফলাফল কৰিছে তেওঁ তেতিয়া ক'লে যে আমাৰ চেণ্টাৰবোৰৰ পৰা ভাল ফলাফল কৰিব পাৰে কিন্তু আমাৰ এটা ধাৰণা থাকে আমি টেষ্ট লৈ থাকোঁ এতিয়া আমি টেষ্টত কেতিয়াও আমাৰ নজৰত নহয় এজননো কোন বুলি মাতি পঠিয়ালে তেওঁ লগ পাব বিচাৰিলে ছাত্ৰজন আহিল ছাত্ৰজনৰ লগত কথা বতৰা পাতি তেওঁ অকলে কথা পাতিব বিচাৰিলে আৰু ছাত্ৰজনক সুধিলে এতিয়াই সঁচা কথাটো কচোন কি বুলি তেওঁ সৈ কাঢ়ি দিলে যে মই প্ৰশ্নখন কম পক্ষ মানে দুদিনৰ আগতে পোৱা বুলি সৈ কাঢ়িলে যে দুদিনৰ আগত পাইছিল এটা বিশেষ ৰুমত সকলোকে একলগ কৰা হৈছিল তাত প্ৰশ্নবোৰৰ উত্তৰবোৰ কৰোৱা হৈছিল আৰু কৰোৱাই তেওঁক কোৱা হৈছিল বৰ সাংঘাতিক ঘটনা এনেকুৱা এটা ঘটনা এজন ছাত্ৰ তেওঁক যেতিয়া বিহাৰত পৰীক্ষা তেওঁ পৰীক্ষা দি থাকৰি আচলতে তেওঁৰ এডমিটখনৰ পৰাই ক্লু হিচাপে এই গোটেই কেলেংকাৰীটো পৌৰলৈ আহিল তেওঁক পুলিচে পৰীক্ষাটো দিব দিলে কিন্তু পৰীক্ষাৰ পিছত উঠাই আনিলে ধৰিলে সোধা পোছা কৰিলে আৰু সোধা পোছা কৰোঁতে তেওঁ ক'লে যে তেওঁক খুৰাক ইঞ্জিনিয়াৰ খুৰাকে আনি দিছে যিটো ঘটনাত এতিয়া গৈ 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 আকৌ তেজস্বী যাদৱকো এটা মানে আঙুলি উঠিছে কাৰণ তেজস্বী যাদৱৰ সৈতে তেওঁলোক সম্পৰ্কিত প্ৰশ্নকাকত কেলেংকাৰীত এতিয়া বিজেপিয়ে আকৌ সেইটো এটা মানে আৰ জে ডিৰ ফাললৈ ঠেলিবৰ কাৰণে চেষ্টা কৰিছে কিন্তু এই যে এক নম্বৰ পাইছিল ফিজিক্সত তেওঁ যে নহয় বায়'লজিত এক নম্বৰ পাইছিল আৰু তেওঁক বিছ নম্বৰ প্ৰেক্টিকেলত দিলে তেওঁ সাতশ বিছ ভাৰতত টপাৰ হৈছে এটা চেণ্টাৰত আপুনি মন কৰিব দিব্য যে যদি মই যদি এক নম্বৰত পঢ়িছোঁ এক টেক দুই তিনি পিছফালে চাৰি পাঁচ ছয় এই ছজনেই টপাৰ হৈছে ভাৰতত হয় এটা চেণ্টাৰত হয় এই ধৰণৰ কথাবোৰ এতিয়া আমি অত দিনৰ পৰা ৰাজস্থান কটা কটা শুনি আছিলো বহুত কথা শুনি আছিলো ক'ৰবাৰ পৰা ইমান হয় সিমান হয় এনেকুৱা ঘটনা হ'লেতো এতিয়া আমি সেই সেইবোৰ চক কৰিছোঁ মোৰতো বিৰাট সন্দেহ চাওক মই চাৰি পাঁচবাৰমান অসমত ছেবা আৰু হাই ছেকেণ্ডেৰী কাউন্সিলৰ কুৱেশ্যন পেপাৰ লিক কৰা প্ৰক্ৰিয়াটোৰ সৈতে জড়িত মই লিক কৰাইছো দুই তিনিবাৰ মুকলি বজাৰৰ পৰা কিনি আনি মই টিভি চেনেলত দি মই পৰীক্ষা দুবাৰ তিনিবাৰমান কেইবাবাৰো বন্ধ কৰাইছো মই কিন্তু মোৰ কিন্তু এই আমাৰ এই দুটা প্ৰতিষ্ঠানৰ প্ৰতি সেই তেতিয়াই আস্থা উভতি গ'ল আজিলৈকে আস্থা ঘূৰি অহা নাই মই এইবাৰো কাৰোবাক কাৰোবাক কৈছোঁ যে ময়ো এইবাৰ শুনিছিলোঁ কিন্তু এইবাৰ মই আকৌ মানে বজাৰৰ পৰা কিনি আনিবলৈ এই বজাৰখনত সোমাবলৈ মন নগ'ল কাৰণে সোমোৱা নাই কেতিয়াবা কেতিয়াবা শুনা যায় দুৰ্ভাগ্যজনক কথা কিন্তু এইবাৰৰ পৰা স্থান প্ৰাপ্ত নাইকিয়া হৈছে সেইটোৰ পৰা যদি ভাল ফল হয় বেলেগ কথা দিব নহয় আচলতে আৰু এটা কথা বাৰু এটা এই গোটেই যিটো এই যে কোচিং ইনষ্টিটিউট এইটো এটা সাংঘাটিক এটা মানে আচলতে এইটো আচলতে এটা আভুৱা ভূৰা এটা বস্তু আপুনি চাব এটা এটা মই নাম নলওঁ হয়তো আপোনালোকৰ ইয়াতো কাৰোবাৰ বিজ্ঞাপন গৈ থাকিব পাৰে মই নাম নকওঁ এটা এটা ইনষ্টিটিউটৰ চাৰি লাখ পাঁচ লাখ ষ্টুডেণ্ট সমগ্ৰ ভাৰতত চাৰি লাখ পাঁচ লাখ ষ্টুডেণ্টৰ পৰা তেওঁলোকে পেপাৰত ৰিজাল্ট দিয়াৰ পিছদিনাখনে তেওঁলোকে ডাঙৰকৈ এডভাৰটাইজ কৰে যে ছশ সত্তৰজন ছাত্ৰ ছাত্ৰীয়ে আমাৰ চেণ্টাৰৰ পৰা আমাৰ ইনষ্টিটিউটৰ পৰা ছিট পাইছে নীটত আপুনি ভাবি চাওক পাঁচ লাখ ষ্টুডেণ্টৰ ভিতৰত ছশ সত্তৰজনে তেওঁলোকৰ ছিট পাইছে তাৰ আপুনি যদি পাৰ্চেণ্টেজটো ওলাবলৈ যায় তেনেহ'লে আপুনি এক পাৰ্চেণ্টটো বাদেই দিয়ক একৰ বহুত শূন্য দশমিক শূন্য শূন্য পাৰ্চেণ্টেজত আপোনাৰ তেওঁলোকে তেওঁলোকৰ ষ্টুডেণ্ট পাছ কৰে পাছ কৰে এইটো আপোনাৰ সফলতা বুলি ক'ব নোৱাৰে এইটো সফলতাটো হ'বই নোৱাৰে পাঁচ লাখ ষ্টুডেণ্টৰ ভিতৰত যদি আপোনাৰ এহেজাৰ ষ্টুডেণ্টে ছিট ক্লিয়াৰ কৰে নীট ক্লিয়াৰ কৰে এইটো সফলতা হ'বই নোৱাৰে ভাৰতৰ ডাঙৰ ডাঙৰ বেছিকেইটাৰে দুই লাখৰ ওপৰত এতিয়া কথা দুই লাখত দি ধৰক চাৰিশ তিনিশ পাছ কৰে বা দুশ পাছ কৰে আৰু কি কৰে চাইমেলা তেওঁলোকে অনলাইন এটা থাকে দুই লাখ যদি তেওঁলোকৰ ৰেগুলাৰ ষ্টুডেণ্ট অনলাইন তেওঁলোকৰ তিনি লাখ ষ্টুডেণ্ট আছে অনলাইনত কম হয় পইচাটো এতিয়া গতিকে দেখা যাব আৰু সাংঘাটিক কম্পিটিশ্যন এজন টপাৰ হ'লে তেওঁক বহুত পইচা দি মোৰ তাতো এটা কোচিং ইনষ্টিটিউট আছে মোৰ তাতো তেওঁ কোচিং লোৱা দেখাই এখেতৰ এটা কোচিং ইনষ্টিটিউট আছে তাতো বাঢ়ি গৈ দিছ বাঢ়ি যোৱা মাজতে আমাৰ চেবাৰ ক্ষেত্ৰতো এইটো এটা অভিযোগ উঠিছিল আজিৰ পৰা কেইবছৰমান আগতে প্ৰাইভেট ইনষ্টিটিউটৰ লগত হলি গলি এটা আছিল প্ৰাইভেট ইনষ্টিটিউটৰ ল'ৰা ছোৱালী ষ্টেণ্ড কৰে বা এনেকুৱা ধৰণৰ ভাল ৰিজাল্ট একদম একজেক্টলি চেইম মডেল হৈ আছে ইয়াতো নীটৰ ক্ষেত্ৰতো বা ইঞ্জিনিয়াৰিঙৰ খুব আই আই টি ষাঠি পঢ়াব লাগিব খৰচ আছে ছয় বছৰলৈ তাৰমানে চাৰি পাঁচ কোটি টকা দিয়াতকৈ চাৰি কোটি টকা দি ব্যৱসায় এটা কৰাই দিব পাৰিলে হ'লে এইবোৰ মানে তেওঁলোকৰ আচলতে ডক্টৰ নাৰ্ছিং হোম খুলি হয় মই চক্ৰ গগৈ ডাঙৰীয়া আছে উদ্বেগজনক বিষয়

বিশেষভ ভাৱে ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি ক্ষতিকাৰক এতিয়া কথাটো হল কি কামটো যিসকলে কৰিলে এই যে আমি চৰকাৰখনক বা কোনোবা বিজেপি হওঁক চৰকাৰ বুলি আমি যি কৈ আছো এইটো এটা লেভেল লগাব কাৰণে জেনেৰেল পাৰ্চেপচন দিব কাৰণে কৰা হৈছে আচলতে যদি আমি চৰকাৰৰ লগত তুলনা কাৰণে পূৰ্ববৰ্তী চৰকাৰ বিলাকৰ ইতিহাস খুচৰিবগৈ লাগিব মই সেইখিনিলৈ নাযাওঁ কাৰণ সেইখিনি খুচৰিবলৈ গলে আকৌ ইয়াতে থকা বেলেগ বেলেগ দলৰ মানুহবিলাকে মনত কষ্ট পাব যিসকল কিছু বিলম্ব হৈছে দুইজনৰ গগৈ ডাঙৰীয়া বিজেপি চৰকাৰে বিগত সময়ছোৱাত আপুনি দেখিব ইউ জি চিৰ যিটো হেৰি আছিলে আপুনি ভালকৈ মন কৰিব এইট্টি পাৰ্চেণ্ট একাডেমিক্ছ একাডেমিচিয়ান থাকিব লাগিছিলে আৰু টুৱেণ্টি পাৰ্চেণ্ট ডি ডিপ্ল'মেছ ব্যুৰ'ক্ৰেটছ থাকিব লাগিছিলে তেওঁলোকে এটা সময়ত কি কৰিছে ওলোটা কৰি পেলালে যে এইট্টি পাৰ্চেণ্ট একাডেমিচিয়ান নহয় তেওঁলোকে ব্যুৰক্ৰেটক ৰাখিলে আৰু টুৱেণ্টি পাৰ্চেণ্ট কি কৰিছিলে একাডেমিচিয়ানত ৰাখিছিলে গতিকে বিজেপি চৰকাৰৰ এই নীতিবিলাক এই নীতিবিলাক আচলতে এই নীতিবিলাকৰ কাৰণে এনেকুৱা ধৰণৰ বৃহৎ এটা এটা কেলেংকাৰী হ'বলৈ ধৰিছে এতিয়া যিকোনো ক্ষেত্ৰতে আপুনি দেখিব সকলোখিনি তেওঁলোকে কি ধৰণে কৰি পেলাই মানে এই ধৰি লওক চিধাকৈ আছে সম্পূৰ্ণ ওলোটাকৈ তেওঁলোকে গোটেই ব্যৱস্থাটো কৰি পেলাইছে গতিকে আমাৰ ক'বলগীয়া এটাই আছিলে যে এন টি এ যিটো এতিয়া বিশ্বাসযোগ্যতাটো হেৰুৱাইছে কাৰণ এন টি এ যিটো যি ধৰণে এন টি এটো গঠন কৰিব লাগিছিলে সেইটো অৰাজনৈতিক সম্পূৰ্ণৰূপে অ ৰাজনৈতিক হ'ব লাগিছিলে ৰাজনৈতিক কিয় ৰাজনৈতিক হস্তক্ষেপ তেওঁলোকে কিয় কৈছে সকলো ক্ষেত্ৰতে মানে মোদীৰ সাঁতোৰাটো নপৰিলে নহয় নেকি বা মোদীৰ চৰকাৰ বা বিজেপি চৰকাৰৰ মানুহবিলাক নাহিলে নহয় নেকি গতিকে এই গোটেই কথাখিনিৰ পৰা আমি এটা কথাই দাবী কৰোঁ যে সম্পূৰ্ণ নিকাকৰণ হ'ব লাগে এইবিলাকৰ অকল এইটোৱেই নহয় যিধৰণে আপোনালোকে কৈছে যে বিক্ষিপ্ত ঘটনা ডেফিনেটলি নহয় এইটো নহয় আৰু এই সকলোখিনি যদি আমি সলনি কৰিবলৈ হয় তেতিয়াহ'লে তেওঁলোকে বহুতখিনি যিটো ফাণ্ডামেণ্টেলছ বেচিকছ বিলাক চেঞ্জ কৰিব লাগিব এই বিষয়টো মানুহবোৰ আমাৰ যেনেকৈ বাজেটখন বনোৱাৰ পাছত চপাশালৰ মানুহবোৰ বাজেট দাখিল নকৰালৈকে ওলাবলৈ নিদিয়ে পোন্ধৰ দিন আগৰ পৰা ভৰাই থৈ দিয়ে এইবোৰ মানুহকো ভৰাই কৰি থৈ দিব লাগে নেকি আচলতে একেবাৰে দিব আমাৰ বাজেটত যিটো কৰে বাজেটত কি কৰে চপা খাললৈ বাজেটৰ কপিটো যোৱাৰ পৰা পোন্ধৰ দিনমানলৈকে তেওঁলোকক ক'লৈকো ওলাই যাব নিদিয়ে ফোন কৰিবলৈ নিদিয়ে একো কৰিবলৈ নিদিয়াতো আচলতে এটা টেকন'লজিকেল টেকনিকেল কথাও এটা আছে মানে আপুনি ধৰক প্ৰিণ্ট পেপাৰখন ক'ৰবাত এটা তেওঁলোকে প্ৰিণ্ট কৰিলে বা তেওঁলোকে এখন পেপাৰ যেতিয়া কম্পিউটাৰত এখন টাইপ কৰে ডেফিনেটলি তেওঁলোকে এনেকুৱা এটা কম্পিউটাৰত নকৰে যে যিটো কম্পিউটাৰ কাৰো লগত সম্পৰ্ক নাই নিশ্চিতভাৱে সি লেন হওক বা ৱেন কিবা এটা নহয় কিবা এটা নেটৱৰ্কৰ লগত জড়িত হৈ আছে চ' ডাৰ্কৱেভত অহাটো গতিকে টেকনিকেলিও এটা কথা আছে টেকনিকেলিও কিছু প্ৰব্লেম আছে একদম একজেক্টলি দুহেজাৰ বাৰ চনত এইটো এণ্ট্ৰেঞ্চ হৈছিল তাত একজেক্টলি একেধৰণে এটা দুহেজাৰ বাৰ চনত এতিয়া কংগ্ৰেছ গভৰ্ণমেণ্ট আছিল গতিকে এইটো ক্ষেত্ৰত আমি কংগ্ৰেছ বিজেপি কৰি লাভ নাই এইটো ল'ৰা ছোৱালী ভৱিষ্যত গতিকে আমি ভাবো যে এই বস্তুটো ছেপাৰেট হৈ থাকিলে বেছি কিছুমান সুবিধা হয় মানে খুব বেছি আপুনি যদি অলপ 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 কৰি দিয়া হয় মানে ধৰক এই গোটেই ভাৰতৰ এই মেডিকেল কলেজ ইনষ্টিটিউটৰ কাৰণে এখন বডি

মাজতে সংযোগ বেছি নহৈছিল কিন্তু বিষয়টো বৰ উদ্বেগজনক আপুনিও যদি কাৰণ আপোনালোকে জানিব আপোনালোকে ডিব্ৰুগড়ত এতিয়া এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ সহায়তো আপোনালোকে নিজৰ কোচিং কৰালে তাৰ ল'ৰাটোৱে ইমান কষ্ট কৰি পঢ়িব ডিব্ৰুগড়ত তাৰ কাৰণে ৰিচৰ্চেছ কম ভাল শিক্ষকো কম কষ্টমস্ত কৰি আপোনালোকে পঢ়াইছে আৰু ক'ৰবাত কোনোবা এটা মানুহৰ বাপেকৰ বিছ লাখ ষাঠি লাখ টকা আছে বুলিয়েই সি সাতশ বিছ পাই যাব এক নম্বৰ পোৱা ষ্টুডেণ্ট এজনৰ এইটোতো কেনেকৈ হ'ব আপুনি নিজে কথাটোতো ক'ব নাই চব এইটো কেৱল প্ৰচেষ্টাই কাম নিদিয়ে নিজৰ মানসিকতাৰ ওপৰতো নিৰ্ভৰ কৰিব এতিয়া যিজন পিতৃয়ে গৈ পেলাই ষাঠি লাখ বা সত্তৰ লাখ টকা লৰাটোক পৰীক্ষা কৰাবৰ কাৰণে দিছে সেই দেউতাক জনৰ মানসিকতাটো কেনেকুৱা তেওঁ ভৱিষ্যতে লৰাজনক কি কৰিব কাৰণে গৈ আছে তেওঁ পইচা এজন মেচিন তৈয়াৰ কৰিবলৈ গৈ আছে নে এজন সমাজৰ সেৱক সৃষ্টি কৰিবলৈ গৈ আছে সেই কথা খিনিও আমি ভাবিব লাগিব গতিকে মানুহৰ মানসিকতাৰো কিছু পৰিৱৰ্তনৰ কথা আছে এইমাত্ৰ আপোনালোকৰ ষ্টুডিঅ'ৰ পৰা যি গৰাকী সন্মানীয় ব্য়ক্তিয়ে বক্তব্য ৰাখিলে তেখেতে এটা কথা দুভাগ কৰি পেলাইছে মানুহখিনিক পলিটিচিয়ান আৰু একাডেমিচিয়ান এতিয়া এনেকুৱা বুজাব খোজা হৈছিল যে পলিটিছিয়ান মানেই চবে বেয়া কাম কৰে এনেকুৱা ধৰণৰ এটা পাৰ্চেপশ্যন দিবলৈ যত্ন কৰাৰ নিচিনা মই গম পালো কিন্তু মই আপোনালোকৰ জ্ঞাতত্য জনাওঁ যে এইখন ভাৰতবৰ্ষত বা এইখন অসমত ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ প্ৰিঞ্চিপাল প্ৰফেচৰো জেললৈ গৈছে গতিকে এনেকুৱা নহয় যে অকল পলিটিছিয়ান বিলাকে বেয়া কাম কৰে একাডেমিচিয়ান বিলাকে নকৰে এনেকুৱা নহয় বেয়া কাম কৰা মানুহৰ কোনো জাত পাত নাথাকে যাৰ মানসিকতা বেয়া তেওঁ বেয়া কামেই কৰিব গতিকে পলিটিচিয়ান বাচিয়ান একাডেমিচিয়ান বুলি নহয় যিসকলে ৰাষ্ট্ৰৰ প্ৰতি সমাজৰ প্ৰতি দায়বদ্ধতাৰে কাম কৰে তেওঁলোকে কেতিয়াও এনেধৰণৰ কামত লিপ্ত নহয় কিন্তু যিবিলাক মানুহে কেৱল চিন্তা কৰি থাকে পুৱাৰ পৰা গধূলি একেদিনাই কোবেৰ বনাব এই কথা ভাবি থকা মানুহেতো তেনেকৈ কাম কৰিব গতিকে মই ভাবো যে চৰকাৰখনে লোৱা যিখিনি সঠিক পদক্ষেপ ইয়াৰ সমান্তৰালভাৱে মানুহৰ মানসিকতাটো পৰিৱৰ্তন হোৱাৰ আজি প্ৰাসংগিকতা আহিছে আজি আমি সেইকাৰণে মই এই ৰাজপথত যিবিলাক চিঞৰ বাখৰ হৈ থাকে জাতীয়তা বা অন্য়ান্য় যিবিলাক জাতি মাটি ভেটিৰ কথা যিবোৰ হৈ থাকে তাৰ বিপৰীতে মানুহৰ মানসিকতা সলনি কৰিবৰ কাৰণেও এটা সামাজিক আন্দোলনৰ এতিয়া প্ৰয়োজন আছে বুলি মই ভাবো গতিকে এইখিনি ক্ষেত্ৰত সমাজ সকলোৱে দায়িত্ব লব লাগিব চৰকাৰখনে যিখিনি কৰণীয় সেইখিনি ইতিমধ্যে কৰিবৰ কাৰণে তেখেতে উদ্যোগ লৈছে ৰাজহুৱাকে প্ৰেছ মিটৰ যোগেদি ঘোষণা কৰিছে গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব আৰু এটা কথা মই কব লাগিব যে মোদী চৰকাৰৰ যোৱা দহ বছৰত এনেধৰণৰ ঘটনা পূৰ্বতে হোৱাই নাছিলে এনেধৰণৰ লিকেজ বা কিবা চেণ্ট্ৰেল পৰ্যায়ত ষ্টেট গভৰ্ণমেণ্টত আমাৰ ছেবাৰ পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা ক'ৰবাত ক'ৰবাত হৈছিল যদিও কেন্দ্ৰীয় পৰ্যায়ত তেনেকুৱা ধৰণৰ হোৱা নাছিল কিন্তু এইটো হঠাৎ হৈ গল যিসকল মানুহ কৰিলে ইতিমধ্যে মূল ব্যক্তিজনকো ধৰিছে আপোনালোক

এই অভিযোগটো আমি পোৱাৰ আগতেই চৰকাৰে অভিযোগটো পাইছে চৰকাৰে ইনকুৱাৰী কৰাইছে ইণ্টেলিজেঞ্চৰ পৰা চৰকাৰী ৰিপৰ্ট লৈছে চৰকাৰে পৰীক্ষা বাতিল কৰি দিছে অন্ততঃ নেটৰ ক্ষেত্ৰত নেটত আপোনাৰ চৰকাৰৰ এই এক্টিভনেছটো যে ৰাইজে অভিযোগ দিয়ালে নৰৈ বাহিৰত চৰ্চা হ'বলৈ লিখালেখি হ'বলৈ ৰাজনৈতিক ইছ্যু হ'বলৈ নোৰোৱাৰ আগতে পৰীক্ষাটো বাতিল কৰি স্বীকাৰ কৰি লৈছে স্বীকাৰ কৰি লোৱাটো নিতান্তই ভাল কথা হৈছে এইটোত কোনো সন্দেহ নাই কিন্তু আমি এইটো কথা সদায় বিচাৰি থাকিব লাগিব যে এনেকুৱা ঘটনাটোৱেই নহওক বহুত কথা আছে তাত কেইবাটাও এতিয়া ৰাজনৈতিক দিশো আহিছে কাইলৈ প্ৰতিবাদ কৰিব কংগ্ৰেছে এন এছ অ দেশ জুৰি দেখা যাক প্ৰতিবাদ কিদৰে কি হয় কিন্তু আছে পলুচেন ডাঙৰে উদ্বেগৰ বিষয়টো হ'ল যে এনেধৰণৰ ঘটনা হৈ থাকিলে আৰবান চেণ্টাৰ কিছুমানতে ল'ৰা ছোৱালী ডাক্তৰ হ'ব ইঞ্জিনিয়াৰ হৈ থাকিব আৰু কিছুমান এতিয়া আমি যেনেকৈ কেতিয়াবা কেতিয়াবা কওঁ যে আমাৰ অসমৰ বিভিন্ন ঠাইত ধৰি লওক আজি কলগাছিয়াত ল'ৰা ছোৱালীয়ে যথেষ্ট যোৱাবাৰ আসন পাইছে যোৱাবাৰ মই দেখিছোঁ যে আমাৰ লখিমপুৰ জিলাৰ বঙালমৰাৰ ওচৰে পাঁজৰে তাত এখন গাঁৱৰে ষোল্লটা ল'ৰা ছোৱালী এটা অঞ্চলৰে ষোল্লটা ল'ৰা ছোৱালীয়ে এখন পাইছে এনেকুৱা ধৰণৰ আমি কেতিয়াবা খবৰবোৰ পাওঁ ভালো লাগে যে আমাৰ ল'ৰা ছোৱালীবোৰে পাৰিছে ঘৰৰ পৰাই তেতিয়াহ'লে আৰু সেই আশা মষিমূৰ হৈ যাব যদি একদম এশ শতাংশ শুদ্ধ কৰিব পৰা নাযায় আছে বোল হৈছে এনেকৈ সংযোগন কিছু হৈছে এইটো এনেকুৱা বস্তু এৰাই চলিম যে অসমত বা ভাৰতত আৰু এইটো কেতিয়াও কোৱা নাছিল মূল ক্ষমতে হয় যে পূৰ্বতেও কেতিয়াবা হৈছে আৰু পেন ইণ্ডিয়া ৰাজস্থান কুটা এই অঞ্চলৰ মানুহ বিলাকে ইয়াৰ বা এই ঠাইৰ মানুহ বিলাকে ইয়াৰ বক্ৰ পথেৰে বেয়া পথেৰে গৈ কিনে ইয়াৰ বেনিফিটটো লৈছে হব পাৰে এনেকুৱা ঘটনা এইবাৰ কিন্তু পোহৰলৈ আহিছে আৰু ইয়াৰ ফলত অসম তথা এনেকুৱা প্ৰান্তীয় ঠাইৰ ল'ৰা ছোৱালী বিলাক ক্ষতিগ্ৰস্ত হ'ব আৰু বিশেষভাৱে আপুনি যিটো শংকা প্ৰকাশ কৰিছে যে গ্ৰাম্য অঞ্চলৰ ল'ৰা ছোৱালী যিখিনি দৰিদ্ৰ মানুহ হতভাগা মানুহৰ ল'ৰা ছোৱালী যিখিনি মনত যথেষ্টখিনি আশা আৰু আকাংক্ষা লৈ তেওঁলোকে ওলাই আহিছে তেওঁলোকে কচিং কৰিছে তেওঁলোকে প্ৰিপেয়াৰেশ্যন কৰিছে তেওঁলোকে ক্ষতিগ্ৰস্ত হোৱাটো তেনে চোৱা আচলতে এই প্ৰেক্টিচটোৱে যাতে হ'ব নোৱাৰে আৰু এইটোৰ কাৰণে সকলো ধৰণৰ ফল সকলো ধৰণৰ সকলো ধৰণৰ ফুটা যাতে আমি বন্ধ কৰিব পাৰো যাৰ জৰিয়তে যাতে তেনেকুৱা কোনো ব্যৱস্থা যদি থাকে নিশ্চিতভাৱে থাকিব আৰু হেল হোৱাটো উচিত আজি নেটৰ পৰীক্ষাৰ ক্ষেত্ৰত আপুনি কৈছে যে চৰকাৰে ভৱিষ্যতে পোহৰলৈ আহে আমি গম পাম কিন্তু এনেকুৱা হ'ব পাৰে যে চৰকাৰে অনুমান কৰি দিছে চৰকাৰৰ ইণ্টেলিজেঞ্চ যদি ইমানেই শক্তিশালী ইমানেই যদি তেওঁলোকৰ শক্তিশালী যদি মেকানিজিম আছে তেনেহলে নেটৰ ক্ষেত্ৰত ইমান এটা ব্যয়বহুল ইমানেই এটা ঘৰ আহ মোৰ বোধেৰে নেটৰ ক্ষেত্ৰত মই যিমান দূৰ আমি এতিয়া সাংবাদিকসকলে কিছু কথা তথ্য ভিত্তিক পোৱা নাই চৰকাৰ ভঙা পাটাৰ অংক আৰু কেয়াৰটেকাৰ গভমেণ্ট চৰকাৰ এখন গঠন হওঁ নহয় এনেকুৱা কেইটামান বিষয়ো তাত সাঙুৰ খাই থাকিল বাৰু যিখিনি হওক বিষয়টো কাৰণ সেইটো অলপ যিটো সময়ত পৰীক্ষাটো হ'ল সেইটো সময়ছোৱাত ইলেকশ্যন ইলেকশ্যন হৈ আছিল ভিতৰে ভিতৰে কেইটামান কথা আছে আমি চাম মইতো আশা কৰিম যে আমি এনকুৱাৰী ৰিপৰ্টটো এবাৰ যদি পঢ়িবলৈ পাওঁ শীঘ্ৰে আমাৰ অতি ক্লিয়াৰিটি আহিব মই জানিবলৈও বিচাৰি আছোঁ দুই চাৰিটা কথা আমি শুনি আছোঁ দিল্লীৰ পৰা বা অন্যান্য স্থানৰ পৰা আৰু এটা কথা ভালো হৈছে যে যিসকল এতিয়া শিক্ষা ব্যৱস্থাটোৰ সৈতে জড়িত শক্তিশালী লোকসকল মই যেনেকৈ কৈছিলোঁ অলপ শ্ৰীবাস্তৱৰ কথা তেওঁলোকে ধৰিছে বিষয়টো অলপ শক্তিশালী পক্ষসমূহে ধৰিলে অলপ ভাল কিন্তু এতিয়া ঘটনাটো বেলেগৰ স্বাৰ্থ তেওঁ তেওঁলোকৰ ষ্টেণ্ড মানে টপাৰ নহ'ল কাৰণে ধৰিছে তেনেকুৱা হ'ব নালাগে আৰু নিজৰ ইনষ্টিটিউটত কিন্তু এইটো কথা ঠিক যে এজন টপাৰ আগৰ তেওঁলোকৰে মই তেওঁ দেখিলোঁ তেওঁ ক'লে যে আমাৰ চেণ্টাৰৰ টপাৰ কিন্তু মোৰ সন্দেহ হ'ল আমি মাহে মাহে পৰীক্ষা পাতোঁ এটা পৰীক্ষাটো তেওঁৰ নামটো আমাৰ নজৰলৈ অহা নাই কাৰণ ভাল ফলাফল দেখিলে তেওঁলোকে সেইবোৰ ছাত্ৰ ছাত্ৰীক গ্ৰুম কৰে হয় হয় সেইকাৰণে মাতি নিছিল আৰু সন্দেহবশতক সোধোতে গোটেই কাহিনীটো ওলাব হয় দিব্য এটা এটা ব্ৰডাৰ চাইন্স এটা আছে ইয়াত এটা যিটো সময়ত এই যোৱা দহ বছৰতটো নাই হোৱা যোৱা দহ বছৰত এইটো আমি যদি মই চৰকাৰৰ পক্ষ লৈ পেলাই কোৱা নাই যোৱা দহ বছৰত নাই হোৱা এইবাৰ হ'ল এইবাৰ পৰীক্ষাৰ সময় ইলেকশ্যনৰ সময় এটা ডাঙৰ এইটো সাংবাদিক হিচাপে পৰাগদায়ে বুজি পাব বা ময়ো এইটো গম পাইছোঁ যে এটা বৰ্ডাৰ চেঞ্চ থাকিব পাৰে বা পৰৱৰ্তী সময়ত সি পোহৰলৈ আহিবও পাৰে নাহিবও পাৰে সেইটো বেলেগ কথা ছেকেণ্ড কথাটো হ'ল আপুনি পূৰ্ণাংগ চৰকাৰ নে ইলেকশ্যন ৰিলেটেড কামবোৰ চাই আছে এটা ওলাইছেগৈ লাহে লাহে হয় হয় তেনেকুৱা তেনেকুৱা এন টি এৰ সদস্যক মোৰ মতে ফাঁচিয়ে দিশ লা চাইডটো চৰকাৰ এন টি কাৰণে ভাৰত চৰকাৰৰ কাৰণে নীটৰ পিছৰ আত্মহত্যাটো ডাঙৰ এটা বিপদৰ কথা হৈছিল তাৰ পাছত এইবোৰ কাহিনী কৰিছে আৰু দেখা গৈছে আজি এই নীতটোৰ কথাই নহয় বা ইয়াৰ আগৰ পৰা যদি আমি ক্ৰমাগতভাৱে চাওঁ যে তেলেংগানাত হৈছিল দুহেজাৰ ষোল্ল চনত ইঞ্জিনিয়াৰিং মেডিকেল আৰু এগ্ৰিকালচাৰ তেওঁলোকে জইণ্ট এক্সাম পাতিছিল তেতিয়া তাত হৈছিল এইমছৰ এম বি বি এছ তাৰপিছত আপোনাৰ মহাৰাষ্ট্ৰত এইচ এছ এল চি পেপাৰ লিক আৰু কেট দুহেজাৰ দুই দুহেজাৰ তিনি চনত খুব চৰ্চিত হৈছিল কেট কেটৰ এক্সামৰ প্ৰথমবাৰৰ শেষৰ বাৰৰ কাৰণে চাগে কেটৰ এক্সামৰ পেপাৰ লিক হৈছিল এই গোটেইকেইটা ক্ষেত্ৰতে দেখা পোৱা যায় যে কোচিং চেণ্টাৰৰ এটা মেজৰ ৰ'ল আছিল কিছুমান কোচিং চেণ্টাৰ ইমানেই তেওঁলোকে শক্তিশালী বা ইমানেই তেওঁলোকে মেনিপুলেশ্যন জুনিয়ৰ কলেজত জুনিয়ৰ কলেজবিলাকে কৰে ত' এই পেপাৰ লিকৰ ক্ষেত্ৰত কোচিং চেণ্টাৰসমূহৰ বহুত ডাঙৰ এটা হাত থাকে গতিকে এই কোচিং চেণ্টাৰসমূহো আৰু আপুনি এটা এটা কোচিং চেণ্টাৰৰ এজন এজন অ'নাৰ ইমানেই শক্তিশালী যে তেওঁৰ আগে পিছে এম এল এম পি তেওঁ ইমানেই টকা এই কোচিং ইনষ্টিটিউটবোৰৰ গতিকে তেওঁলোকে মেনিপুলেশ্যন তেওঁলোকৰ কাৰণে খুব ডাঙৰ কথা নহয় বিজনেছ বহোৱাৰ স্বাৰ্থত আপুনি আৰক্ষণ বুলি এখন চিনেমা আছিল অমিতাভ বচ্চন তাত এইখন চালেও গম পোৱা যায় যে কেনেকুৱা চালেও গম পোৱা যায় কেনেকুৱা ধৰণৰ খুব এটা তেওঁলোকে প্ৰভাৱ মুখাৰ্জী নগৰৰ আমি চিনেমাত দেখিলোঁ মুখাৰ্জী যুদ্ধ কোঁৱৰ কেনেকৈ স্থান প্ৰাপ্তক ডেৰ লাখ টকা দিনা আজোৰা কৰে এইবোৰ কাহিনীও হয় অপৰিচিত গতিকে এই কোচিং ইনষ্টিটিউটৰ যিটো বিজনেছ এডুকেশ্যনটো আচলতে বিজনেছ হ'বই নালাগে কিন্তু ভাৰতৰ নিচিনা এখন দেশত কিন্তু যদিও এতিয়া উপায় নাই সেইটো এটা ভাবি লওঁ চাওক ক'ভিডৰ সময়ত যিকেইজন মানুহে ইউটিউবত বিনামূলীয়া ভিডিঅ' আপলোড কৰি আছিল তাৰে কমপক্ষ তিনিজন মানুহ হয় এতিয়া বিছ হেজাৰ কোটি টকা কোম্পানী কৰে কোম্পানী মালিক মানে বিছ হেজাৰ কোটি টকা হয় মানে বিছ হাজাৰ বাইছ জুচৰ ওঠৰ হাজাৰ কোটি টকা প্ৰায় আজি চাগৈ পি ডব্লিউ বা এয়াটো তেওঁলোকে হেৰি কৰি আছিল ফ্ৰী ভিডিঅ দিয়া বছৰৰ ভিতৰত ওঠৰ হাজাৰ কোটি টকা বিশ হাজাৰ কোটিৰ কোম্পানী বনাইছে হয় ইমান ডাঙৰ কোম্পানী এটা বনাওঁতে আৰু তেওঁলোকৰ এটা আকৌ লাখ ডাঙৰ কথা তাত কিমান ডাঙৰ ডাঙৰ মানুহ জড়িত হৈ আছে আপুনি সেইটো চাব লাগিব ফাণ্ডিং এই গোটেই বস্তুটোৰ এটা এটা কণ্ট্ৰল কৰাৰ এটা সময় উপযুক্ত সময় এই বস্তুটো যদি কণ্ট্ৰল নহয় মানে কচিংখিনি কচিঙৰ বা এই হাতোৰা বুলি ক'ব লাগিব তো পৰৱৰ্তী সময়ত হয়তো ফাদিল হোৱাৰ প্ৰশ্নকাকত লিক হোৱাৰ কথা পোহৰলৈ নাহিব পাৰে জনসাধাৰণে গম নাপাব পাৰে বা ছাত্ৰ ছাত্ৰীয়ে গম নাপাব পাৰে কিন্তু তলে তলে এনেকুৱা হৈ থাকি বহু ছাত্ৰ ছাত্ৰী মেধাৱী ছাত্ৰ ছাত্ৰী বঞ্চিত হৈ মৃত্যুমুখত পৰিবলগীয়া পৰিস্থিতিও কিন্তু সমান্তৰালভাৱে চলি থাকিব গতিকে এই বস্তুটো কাৰ্ব কৰাটো যথেষ্ট নিয়ন্ত্ৰণ কৰাটো যথেষ্ট এক প্ৰত্যাহ্বান কিন্তু প্ৰত্যাহ্বান সহজ নহয় তেওঁলোকক নিয়ন্ত্ৰণ কৰাটো এটা ডাঙৰ প্ৰত্যাহ্বান যোন চৰকাৰেই নহওক বিজেপিয়ে হওক বা আন চৰকাৰে তেওঁলোকৰ কাৰণে সম্ভৱ তেওঁলোকক কণ্ট্ৰল কৰাটো কচিং ইমানেই ডাঙৰ প্ৰভাৱশালী ব্যক্তি তেওঁলোক তেওঁলোকক কণ্ট্ৰল কৰাটো সম্ভৱ

আপুনি হিন্দু কলেজ হওক বা আপুনি যদি ইকনমিক্সৰ দৰে বা চাবজেক্ট বিচাৰে বা পলিটিকেল চাইন্স আপোনাক সাংঘাতিক মানে ভাবিবই নোৱাৰে আপুনি ফিজিক্সৰ নিচিনা চাবজেক্টবিলাকত আপুনি এশ ভিতৰত এশই পাব লাগিব মেথছত এশ ভিতৰত এশই পাব লাগিব গতিকে কাৰ্জীন কোটা ইত্যাদিত খবৰ কৰিলো আমাৰ দেশৰ পাটনা পাটনাও এটা খুব ডাঙৰ হাব হৈছে তাতো আজিকালি কেইজনমান মানে শিক্ষক ওলাইছে তেওঁলোক ঘৰুৱা টিউশ্যনৰ নিচিনা ইউ পি এছ চিৰ কাৰণে ঘৰুৱা টিউচনৰ নিচিনা কৰা বিশেষ এটা ফুল মানে এটা চিচন এটা মানে ছিজন এটা কৰিবলৈ এটা টাৰ্মত বিছ লাখ টকা লৈ লৈ একদম মানে এটেনশ্যন পাৰ্চনেল এটেনশ্যন দিয়ে পাঁচশজন লয় বা দহজন লৈ গ্ৰুমিং কৰে এনেকুৱা ওলাইছে কিন্তু আপুনি বৰ একদম এটা বস্তু তথ্য আপুনি তথ্য সহকাৰে আপুনি পাব বিচাৰিলেই সকলোৱে পাব আপুনি চাব বহুত আই এ এছ অফিচাৰ বহুত আই পি এছ অফিচাৰে পাঁচ বছৰ চাকৰি কৰি শেহতীয়াকৈ ৰিজাইন দিছে ৰিজাইন দিছে ৰিজাইন দিছে কিয় তেওঁলোকে কচিং ইনষ্টিটিউট খুলিব কাৰণ তেওঁলোকে জানে যে ইয়াত তেওঁলোকে দৰমহাৰ পৰা তেওঁলোকে হয়তো কৰাপশ্যনো কৰিব নিবিচাৰে দৰমহাৰ পৰা যিমান টকা পাব কোচিঙত তেওঁলোকে এবছৰত গোটেই জীৱনটোৰ পইচা পাব ঠিক ঠিক সেইদৰে আই আই টি বা এইমছৰ পৰা পাছ কৰা ডক্টৰে বা আই আই টিৰ ইঞ্জিনিয়াৰে তেওঁলোকে চাকৰি নকৰি নিজে কোচিং ইনষ্টিটিউট গুৱাহাটীত আছে মোৰ এজন বন্ধুৱে আছে তেওঁ বম্বে আই আই টিৰ পৰা জিঅ' ফিজিক্সত তেওঁ বি টেক কৰিছে কৰি তেওঁ ইয়াত কোচিং ইনষ্টিটিউট খুলি আছে

খুব ভাল ইনষ্টিটিউটো আছে মই বেয়া কোৱা নাই সকলো ইনষ্টিটিউট বেয়া গতিকে ভাল ইনষ্টিটিউট আছে তেওঁলোকে জেনুৱেললি পঢ়াই ল'ৰা ছোৱালীক জেনুৱেললি তেওঁলোকে কাম কৰে সেইবোৰ আছে আৰু কিন্তু এই যি বাণিজ্যিকৰণ কৰিছে কিছুমান ইনষ্টিটিউটোৱে সাংঘাতিক আপুনি ফেচবুক খুলিবই নোৱাৰে তেওঁলোকৰ এড আহে তেওঁলোক আপুনি ইউটিউব খুলিবই নোৱাৰে তেওঁলোকৰ এড আহে তেওঁলোকে কিমান টকা তেওঁলোকে এডভাৰটাইজত খৰচ কৰে গতিকে সিমান টকা এডভাৰটাইজত খৰচ কৰিবলৈ তেওঁলোকক ষ্টুডেণ্টটো সিমানেই লাগিব আৰু ষ্টুডেণ্ট কেতিয়া আহিব যেতিয়া আপোনাৰ ৰিজাল্ট ভাল হ'ব আৰু ৰিজাল্ট ভাল হ'বলৈ আপুনি

চিকিৎসা শিক্ষাৰ বাবে থকা নামভৰ্তিৰ ডাঙৰ পৰীক্ষা নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতে আৰু এই এজেঞ্চিৰ পৰীক্ষাৰ যি দুৰ্নীতি শুনিলেই বেয়া লাগি যাবলগীয়া পৰিস্থিতি আৰু নেট পৰীক্ষা নেট পৰীক্ষাৰে সহযোগী অধ্যাপকসকল আৰু জুনিয়ৰ ৰিচাৰ্ছ ফেল' জে আৰ এফ যি চৰকাৰী জলপানীলৈ গৱেষণা শিক্ষা গ্ৰহণ কৰিব পাৰে এই এওঁলোকৰ নামভৰ্তি কৰোৱা হয় তাৰ উত্তীৰ্ণসকলক গতিকে ইয়াত যি কেলেংকাৰী সংঘটিত হ'ল ষাঠি লাখ পঞ্চাছ লাখ টকাত প্ৰশ্নকাকত বেচে বজাৰৰ দৰে পৰিস্থিতি আৰু ডাৰ্ক ৱেভত পৰীক্ষা চলি থকাৰ সময়ত তাৰ আগৰে পৰা এদিন আগৰে পৰা প্ৰশ্নকাকত উভৈনদী হোৱাৰ যি ঘটনা বৰ উদ্বেগজনক মোৰ সৈতে অতিথিসকল আছে সামৰি বেছি সময় নাপাম মই আশ্ৰফুল হুছেইন ডাঙৰীয়া ওচৰলৈ কৈছোঁ আশ্ৰাফুল ডাঙৰীয়া কনক্লুডিং ৰিমাৰ্কছ

যি প্ৰশ্ন কাকত ফাটিল ইত্যাদি বিষয়ে চলি আছে এয়া সকলোৱে একমুখে গৰিহণা দিছে আৰু হব নালাগে ইয়াৰ কাৰণে এটা উপযুক্ত গঢ়ি তুলিব পাৰিব লাগে ভাৰত ৰাষ্ট্ৰৰ নিচিনা নিশ্চিতভাৱে বিশ্বাস কৰো যে পাৰিব আৰু অনাগত দিনত অৱলম্বন কৰিলে নিশ্চিতভাৱে আমি এই ক্ষেত্ৰত ৰোধ কৰিব পাৰিম বা প্ৰতিৰোধ কৰিব পাৰিম আৰু এই ক্ষেত্ৰত প্ৰযুক্তিগত দিশত ভাৰত সক্ষম বুলি মই বিশ্বাস কৰো আৰু অনাগত সময়ত সেয়া হব কিন্তু কাটআৰ সম্পৰ্কে আপুনি কবলৈ লৈছিল যে অমুক কমাৰ্চ কলেজ বা দিল্লী ইউনিভাৰ্চিটিৰ কলেজ বিলাক কাটআৰ ক্ষেত্ৰত

যে আমি আমাৰ ইউনিভাৰ্চিটি আমাৰ বুৰ্ডছ বিলাক আমাৰ ছাত্ৰ ছাত্ৰীক বিষয় আৰু সময়তে ক্ৰেডিট চিষ্টেম চি বি এছ ইট চিষ্টেম হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ লগত ডিব্ৰুগড়ত নিমিলে ডিব্ৰুগড়ৰ লগত বড়োলেণ্ড ইউনিভাৰ্চিটিৰ নিমিলে অৰ্থাৎ শিক্ষা ব্যৱস্থাটো অসমৰ ক্ষেত্ৰত আপুনি যদি ভালকে সোমাই চা শিক্ষা ব্যৱস্থাটো এতিয়াও ইমান সুৰুঙা আৰু ইমান হুলুক ধুলুক আৰু ইমান ধৰণৰ নীতিগত ভাৱে তেওঁলোকৰ স্ববিৰোধী স্থিতি ইমানেই আছে যে যি কথা বতৰাবিলাক শিক্ষাৰ ক্ষেত্ৰত অসম অসমৰ শিক্ষা ভাল কৰিবলৈ বা অসমৰ শিক্ষা ভাল কৰিবলৈ এটা আয়োগৰো প্ৰয়োজন আছে যি আয়োগে শিক্ষা ক্ষেত্ৰখন চালি জাৰি চাই অনাগত দিনত এটা সঠিক সঠিকভাৱে এতিয়া তেওঁলোকে কৈ আছে যে আমি নতুন শিক্ষা নীতি ফল কৰি আগুৱাই গৈ আছো নতুন শিক্ষানীতি এতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু দুই চাৰিজন অফিচাৰৰ যিটো যিটো পইণ্ট ভাল লাগে তেওঁ সেইটো সেইটো ফল কৰি কৈ থাকিব এই ক্ষেত্ৰত বাকী কোনো মানুহৰ যে ৰেছপন্স তেনেকুৱা নহওক অসমৰ কিন্তু শিক্ষা ব্যৱস্থাটো বৰ বিশেষ ভালকৈ চলি থকা নাই মই বিধানসভাত ষ্টেণ্ডিং কমিটিৰ মেম্বাৰ হিচাপে বা শিক্ষা ক্ষেত্ৰৰ লগত জড়িত এজন ব্যক্তি হিচাপে বা এই ক্ষেত্ৰত নজৰ ৰখা মানুহ হিচাপে উচিত ধন্যবাদ জনাইছো গগৈ ডাঙৰীয়া চক্ৰ গগৈ ডাঙৰীয়া সামৰণিত আপোনাৰ মন্তব্য চক্ৰ গগৈ ডাঙৰীয়া যদি শুনি আছে আপোনাৰ শেষ মন্তব্য হয় মই শুনি আছো হয় কওক মানে আপোনালোকে জানে যে দেশত এটা প্ৰতিক্ৰিয়াশীল চক্ৰ থাকে আৰু এটা ৰাষ্ট্ৰৰ বিৰোধী এটা চক্ৰ থাকে এই যিটো চক্ৰ বা চাৰ্কেল এই যিখিনি এই বিষয়খিনি চক্ৰটোৰ লগত যিখিনি মানুহ জড়িত হৈ থাকে সদায় ৰাষ্ট্ৰ যন্ত্ৰটোৰ বিৰুদ্ধে কাম কৰি থাকে ৰাষ্ট্ৰখনৰ বিৰুদ্ধে কাম কৰি থাকে সমাজৰ বিৰুদ্ধে কাম কৰি থাকে আপুনি চাওক যোৱা দহটা বছৰৰ অন্তত তৃতীয়টো কাৰ্যকালত মোদীজীয়ে ভৰি দিয়াৰ পাছত এনেধৰণৰ এটা ঘটনা হৈ গল যিটো সময়ত মোদীজী শাসনৰ পৰা কমপ্লিটলি বাহিৰত আছিলে সেই সময়ত ইলেকশ্যন পিৰিয়ড চলি আছিলে ইলেকশ্যন কোড অফ কণ্ডাক্ট চলি আছিলে আৰু সেই নিউট্ৰেল মুহূৰ্তটোতেই এই সুযোগ সন্ধানী মানুহবিলাকে মানে সুযোগ লৈ তেওঁলোকে এনেধৰণৰ দুষ্কৰ্ম কৰিলে গতিকে এইবিলাকৰ প্ৰতিকাৰ হব লাগে মই আকৌ এবাৰ কৈছো যে এইবাৰ যিসকল লৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী যিসকল ভিক্টিমাইজ হৈছে তেওঁলোকক

বিজেপিৰ বিধায়কগৰাকীৰ বক্তব্যখিনি শুনিলোঁ ভাল পাইছোঁ তেখেতে কৈছে মাইণ্ড চেটটো সলনি কৰিব লাগে মানসিকতা সলনি কৰিব লাগে খুব ভাল কথা আপোনালোকৰ মানসিকতা যথেষ্টখিনি সলনি কৰাৰ প্ৰয়োজন আছে বিশেষকৈ দলীয়ভাৱেহে কৈছোঁ দেই আৰু এইটো ক্ষেত্ৰত মই ভাবোঁ যে তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি পেলাই প্ৰধানমন্ত্ৰীজনে এটা ষ্ট্ৰং তেওঁ তেওঁ আচলতে পদত্যাগেই কৰিব লাগিছিলে মই ক'বলৈ গ'লে তেওঁৰ তত্বাৱধানতে এ এন টি এ গঠন হৈছিল দুহেজাৰ সোতৰ চনত আৰু তেওঁ পদত্যাগ কৰিব লাগিছে তেওঁ ক'ব লাগিছে যে এই হেৰিটো যেতিয়ালৈকে মই নিজ মানে নিৰ্মূল কৰিব নোৱাৰোঁ মানে নিকাহ কৰিব নোৱাৰোঁ তেতিয়ালৈকে মই শাসনৰ গাড়ীত নাথাকোঁ তেওঁৰ সেইটো ধেষ্টতা বা সেইটো সাহস থাকিব নাথাকিব সময়ে ক'ব হয় দীপ বৰদলৈ সময় নীট বিশ চৌব্বিছ লাখ ষ্টুডেণ্ট তাৰে নীট যিসকলে দিয়ে তাৰে মেক্সিমামেই কোচিং লয় মই ধৰি ললোঁ বিছ লাখৰ কোচিং লয় দুবছৰ বা চাৰিবছৰ কোচিং ডেৰ লাখ টকা প্ৰতি বছৰে তেওঁলোকে মিনিমাম খৰচ কৰে ত' ত্ৰিছ হাজাৰ কোটি টকাৰ বিজনেছ গতিকে ত্ৰিছ হাজাৰ কোটি টকাৰ বিজনেছৰ গতিকে ইয়াত এক দুচক্ৰ থকাটো একদম চূড়ান্ত সত্য কথা গতিকে এই গোটেই বস্তুটো যেতিয়ালৈকে কণ্ট্ৰল কৰিব পৰা নাযাব এটা বৃহৎ ব্যৱসায় বছৰি ত্ৰিছ হাজাৰ কোটি টকাৰ ব্যৱসায়টো যেতিয়ালৈকে কণ্ট্ৰল কৰিব পৰা নাযাব তেতিয়ালৈকে এনেধৰণৰ পৰীক্ষাসমূহত মেধাৱী ছাত্ৰ ছাত্ৰী সদায় বঞ্চিত হৈ আহিব আৰু কি ব্যৱস্থা লয় এন এন টি এ পুনৰ গঠন কৰিব লাগিব কঠোৰ ব্যৱস্থা ল'ব লাগিব এন টি এক্সাম শেষলৈকে চবকে ধৰি উলিয়াব লাগিব একদম সম্পূৰ্ণৰূপে বস্তুটো একাউণ্টেবিলিটি থাকিব লাগিব আৰু এই বস্তুটো যাতে একদম ৱাটাৰ প্ৰুফ হয় যাতে যেতিয়ালৈকে এক্সাম হৈ নাযায় তেতিয়ালৈকে যাতে পানী নসৰকা যিটো ব্যৱস্থা হয় সেই ব্যৱস্থাটো যাতে নিকপকপীয়া হৈ থাকে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে এটা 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 একাউণ্টেবিলিটি কমিশ্যন টাইপৰ লাগিব যি এই বস্তুটো এ টু জেড আৰম্ভণিৰ পৰা একজাম শেষ হৈ ৰিজাল্ট থকাৰ লগে লগে তেওঁলোকে যাৰ যি চকু দিব তেনে ব্যৱস্থা জৱাহৰলাল নেহৰু চৰকাৰ সেই সময়ত এটা কথা ক'বলৈ লাইট পোষ্টত উলিয়ামাই ফাঁচি দিব লাগে বুলি তেতিয়াতো এইটো কথা ক'ব নোৱাৰি মানৱ অধিকাৰ কৰ্মীসকল জক জকাই উঠিব কাৰণ আজিকালি আধুনিক শাসন ব্যৱস্থাত মৃত্যুদণ্ডৰ কথা নকয় কিন্তু পাৰিলেতো লাইট পোষ্টাৰটো লোমাই ফাঁচি দিব লাগে এনেকুৱা ধৰণৰ কথাৰ কাৰণে যিয়ে নহওক প্ৰতীকীৰূপে হ'লেও তেনেকুৱা ধৰণৰ ব্যৱস্থা হ'ব লাগে আশা কৰিছোঁ নৰেন্দ্ৰ মোদী চৰকাৰে শিক্ষামন্ত্ৰীয়ে শিক্ষা বিভাগে দৃষ্টান্তমূলক এই ব্যৱস্থা ল'ব আৰু বিগত পাঁচটা বছৰ কাৰ্যকালৰ নিশ্চয় এই চৰকাৰখনৰ অভিজ্ঞতা হৈছে যে বিভিন্ন সময়ত ৰাইজে দাবী কৰি থকা বিষয়সমূহ অমীমাংসিত হৈ বা ৰাইজে বিচৰা ধৰণে এটা ফলাফল নহাৰ বাবে অসন্তুষ্টি খুব কিছু পৰিমাণে হ'লেও প্ৰকাশ পাইছে গতিকে এইবাৰ নিশ্চয় সতৰ্ক হ'ব সাৱধান হ'ব আৰু কঠোৰ ব্যৱস্থালৈ নিৰাময় ব্যৱস্থা কৰিবলৈ আশা কৰিছোঁ ধন্যবাদ জনাইছোঁ সকলোকে আৰু অনুষ্ঠানৰ সামৰণি কৰিছিলোঁ